নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল, আহক এতিয়া ভিডিঅ'টো আহোঁ। তো বন্ধুসকল, আজি 7 নম্বৰ দিন ৰানিংটো দেখিছে ৰাতিপুৱা কেনেকুৱা আছে মুৰ্গীখিনি। মোৰ এতিয়া ৰেকিংটো কৰিলোঁ, জাষ্ট ৰেকিং কৰি উঠিলোঁ। দেখিছে বাচনটো আজি অঁতৰা নাই, কালি অঁতৰাইছিলোঁ, তো আজি অঁতৰা নাই, কালি আৰু অঁতৰাম। ৰেগুলাৰ অঁতৰাব অলপ দিগদাৰ হয়, কষ্ট বেছি হৈ যায়, মানে কাম বেছি হৈ যায়, কষ্টটো হকে কম সময়ৰ ভিতৰত কামটো কৰিব লাগে। তো মানে ইমান কম সময়ৰ ভিতৰত ইমানখিনি কাম কৰিব অলপ দিগদাৰ হৈ যায়। তো এদিন মূৰত কৰিব লাগিব, ৰেগুলাৰ নকৰোঁ, দিগদাৰী। মানে কামটো মানে 2 ঘণ্টা, 1 ঘণ্টা পাৰিলে 1 ঘণ্টা ভাল, 2 ঘণ্টা আগত মানে হ'বই লাগে কামটো। মানে বেছি দেৰি কৰিলে কি হয়, পানীটো মানে দিওঁতে বহুত ডিফাৰেঞ্চ আহি যায়। মানে এইটো মুৰ্গীত এইটো বুডিঙত মই পানী দিলোঁ 1 ঘণ্টা আগত, সেইটো বুডিঙত যদি লাষ্টৰ বুডিঙত যদি 1 ঘণ্টা পিছত দিওঁ, তো নেক্সট আকৌ সন্ধিয়া পানী দিওঁতে মোৰ দিগদাৰী হৈ যাব। সেইকাৰণে একেলগে কামটো হ'ব লাগে, যিটো কাম কৰোঁ এক সময়ত মানে একে টাইমত হ'ব লাগিব। তো সেইকাৰণে মই এইটো ৰেকিংটো এনেদৰে কৰিলোঁ। ৰেকিং কৰি উঠি মই এতিয়া পানীটো দিম। পানী আজি মেডিচিন দিম। এতিয়া পানীত মই মেডিচিন আনি থৈছোঁ, তো মেডিচিন দিম। কি মেডিচিন দিম মই দেখাই আছোঁ, আপোনালোকক চাওক, ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো শেষলৈকে চাব যদি গোটেইখিনি জানিব বিচাৰে কি কৰিলোঁ কি নকৰিলোঁ। তো বন্ধুসকল, এইটো মই মেডিচিনটো এতিয়া ব্যৱহাৰ কৰিম। এইটো নিউৰিবান 4 টেবলেটটো। এইটো টেবলেট 1000 মুৰ্গীত মানে 40টা কৰি দিব লাগে। তো মোৰ টোটেল হেৰি আছে 2200 মুৰ্গী আছে, তো মই 40টা দিওঁ, 80টা দিছোঁ, মানে 200টা দিছোঁ। মানে অভাৰডোজে দিয়া যায় এইটো, মানে এনেইতো কিছুমানে কয় 100 মুৰ্গীত 2টা কৰি দিব লাগে, তো এইটো কম হয়। আপুনি বস্তুটো ব্যৱহাৰ কৰিলে আপুনি ৰিজাল্ট নাপায়, কোনো কামত নাই। সেইকাৰণে মেডিচিনটো অলপ ভালকৈ দিব লাগে। এইটো একো হাৰ্মফুল নহয়, বৰ বেছিকৈ দিব নালাগে, মানে 40টাৰ ওপৰত দিব নালাগে। 40টামান দিব পাৰি আৰু সৰু মুৰ্গীত, বা ডাঙৰত দিলেতো আপুনি 50টামান দিব লাগিব 1000ত। সৰুতে 40টাকৈ 1000ত দিলে একো অসুবিধা নাই। তো মই 80টা মুৰ্গী মানে বা টেবলেট দিলোঁ এইটো। আৰু এইটো আপোনাৰ আছে অষ্টবেটটো আপোনাৰ দিলোঁ, হিমাৰেল দিলোঁ মিহলাই। এইখিনি মেডিচিন মোৰ অনাই আছে। মেডিচিনবিলাক কি ব্যৱহাৰ কৰোঁ মই জনাই থাকিম আপোনালোকক, ভিডিঅ'বোৰ চাই থাকিব ৰেগুলাৰলি। তো অষ্টবেটটো মই আপোনাৰ 100 মুৰ্গীত মানে 15 ml কৈ দিছোঁ, আৰু ভিমাৰেলটো 100 মুৰ্গীত 5 ml কৈ। তো তেনেকৈ দি পেলাই মানে মই 3টা বস্তু মিহল কৰি এনেকৈ মিশ্ৰণটো বনাই লৈছোঁ। তো তেনেকৈ বনাই ল'ব। পানীত টেবলেটটো আগতে ভিজাই থ'ব লাগে। তো বন্ধুসকল, মোৰ পানী দিয়া হৈ গ'ল। পানী মানে ভিটামিন যিটো পানী ব্যৱহাৰ কৰিছিলোঁ, এইটো হিমাৰেল, অষ্টবেট আৰু নিউৰিবান 4 এইকেইটা মিহলাই দিলোঁ। সেইকেইটা মই গ্ৰ'থ প্ৰমোটৰ কাৰণে ব্যৱহাৰ কৰোঁ। প্ৰত্যেকবাৰ মানে বাৰতে মানে এইটো প্ৰায় 6-7 দিন ভিতৰত দিওঁ, মানে ফাৰ্ষ্ট ভেকচিন দিয়াৰ পিছত সেইটো ব্যৱহাৰ কৰোঁ। আৰু তাৰপিছত আৰু মই এবাৰ দিম এইটো অষ্টবেট যিটো, সেইটো আকৌ আপোনাৰ 21-22-23 মানত আকৌ এবাৰ দিওঁ, বা 18 পিছত ছেকেণ্ড ভেকচিনৰ পিছত। তেনেকৈ অষ্টবেটটো ব্যৱহাৰ কৰোঁ। সেইটো কেলছিয়ামৰ কাৰণে দিব লাগে, কাৰণ তেতিয়া মুৰ্গীখিনি বল পায়, ঠেঙত অলপ জোৰ আহে। ঠেংবিলাক যেতিয়া সৰু হৈ থাকে, সেইটো ধুনীয়া চাইজ আহে। এটা থাকে বাৰু, যিটো মানে বেমাৰী মুৰ্গীটো ডাঙৰ নহয় ঠেংবিলাক, যিবিলাক নৰ্মেল বাৰ্ড হয় এইবিলাকতো আপোনাৰ ভিটামিন খালে ধুনীয়া চাইজ আহে, মানে ঠেংবোৰ বোলে ডাঙৰ হয়, মজবুত হয়। তো সেইকাৰণে অষ্টবেটটো দিব লাগে। অষ্টবেটৰ লগত ভিমাৰেল মিক্স কৰি দিব লাগে, বা যিকোনো ভিটামিন মিক্স কৰি দিব লাগে। তো পানী দিয়া হৈ গ'ল। এতিয়া মই দানা দিম। দানাটো আজি অলপ খালী হ'ব দিছোঁ, যাতে চাফা হৈ যায়। দেখিছে অলপ আছে, সেইখিনি শেষ হওক। তো দানাবিলাক চাফা হ'লে মানে ভাল, নতুন ফ্ৰেছ দানা পাব। নহ'লে কি হয়, দানা ডেম হৈ যায়, যিটো মানে বেয়াটো ৰৈ পিছত স্মেলটো বেয়া হয়, মানে সেমেকি যায় আৰু মেকা বাছ ওলায়। সেইটো আৰু ভেঁকুৰি লগা চান্স থাকে। সেইকাৰণে বাচনত দানা 2 এদিন মূৰে খালী হ'ব দিব লাগে। তো এইটো মই সেনেকৈ কৰি থাকোঁ মাজে মাজে। আজি এইটো কৰিম, মানে দানাখিনি খালী কৰিম,
বাকী মুৰ্গী কণ্ডিশ্যন দেখিছে আপোনালোকে, এভাৰেজ প্ৰায় ঠিকেই আছে। প্ৰায় 180 গ্ৰামমান আহিব লাগে এভাৰেজ, তাৰ তলতো নাহে। আজি দিন হিচাপত দানা খোৱা হিচাপতো দানা এনেই বৰ বেছি দানা খোৱা নাই, দানা এভাৰেজতকৈ অলপ কমে খাই আছে, তথাপি মানে গ্ৰ'থটো ঠিকেই আছে। কাৰণ মুৰ্গীখিনি মানে জেগাটো খুলি দিয়া নাইতো, বেছি দৌৰিব পৰা নাই, সেইকাৰণে মানে সেইটো দেখিছে। এইটো কেলছিয়ামৰ প্ৰব্লেমৰ কাৰণে হয়, এনেকুৱা বাগৰি যায়, উঠিব নোৱাৰে। এইটো মাজে অষ্টবেটটো যি দিছোঁ আৰু নিউৰ'বান টেবলেটটো, তাৰ কাম এইটোৱে হ'ব। এই ঠেংবিলাক অলপ মজবুত হ'ব, সেইটো মজবুত হ'লে এইটো প্ৰব্লেমটো কমি যাব। একচুৱেলি এইটো পল্ট্ৰি পৰা মানে লক্ষণটো ভালে। ফাৰ্মত যেতিয়া আপোনাৰ লেংৰা ওলায়, তো লেংৰা মানে লেংৰাৰ কাৰণে হয়তো ভৰি কমজুৰিতে, এইটো হোৱা মানে মুৰ্গীৰ ৱেইটটো অলপ বেছি থাকে, তাতে আপুনি গম পাব। যদি আপোনাৰ এনেকৈ উল্টি যায় মুৰ্গীবিলাক, তো মুৰ্গীৰ ৱেইট বেছি হ'লে এইটো প্ৰব্লেম হয়। লাগাতকৈ যদি ৱেইট বেছি থাকে তেতিয়া তেনেকুৱা হয়। তো এইটো ভাল লক্ষণ মোৰ হিচাপত আৰু। তো আপুনি চাব মানে মন কৰি, যদি মুৰ্গীবিলাক যদি মানে লেংৰা নোলায়, যদি বা কমজুৰি নহয় ঠেংবিলাক, মানে মুৰ্গীৰ ৱেইটটো বেছি নহয়, তেতিয়া কমজুৰি নহয়, তো তেতিয়া আপোনাৰ মুৰ্গী ৱেইট কম থাকিলে আপোনাৰ ৰিজাল্টটো মানে এটা ভাল নহয়। ৱেইটটো বেছি থাকিলে ভাল। তো ৱেইট বেছি থাকিলে আপোনাৰ দেখা পাব লেংৰা ওলাব। লেংৰা ওলোৱাৰ আগতে আপুনি এইটো মেডিচিনটো ব্যৱহাৰ কৰিব, তেতিয়া সেইটো লেংৰাটো মানে ওলোৱাৰ চান্সটো কম থাকে। তো ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। ভিডিঅ'টো চাই কেনে পালে জনাব। ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ বন্ধুসকল।